হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই টিউব চেনেল টেক অফ এম ইছ ছ বহুতেই কৈছিল যে আজি এছ এছ ছেকেণ্ড ইয়েৰৰ ৰিজাল্ট ঘোষণা কৰা হ'ব কিন্তু আজি অফিচিয়েল আপডেট অহা নাই আৰু আজিও গোহণা নহয় এছ এছ ছেকেণ্ড ইয়েৰৰ ফলাফল যদি গোহণা হ'লহেঁতেন তেনেহ'লে অফিচিয়েল আপডেট ইতিমধ্যে আহি গ'লহেঁতেন যিহেতু এতিয়ালৈকে অফিচিয়েল আপডেট অহা নাই তাৰমানে আজিও গোহণা নহয় এছ এছ ছেকেণ্ড ইয়েৰৰ ৰিজাল্ট তো কেতিয়া দিব পাৰে এছ এছ ছেকেণ্ড ইয়েৰৰ ৰিজাল্ট আজিৰ ভিডিঅ'টোত মই তোমালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব অলপ স্কিপ নকৰিবা চেনেলত প্ৰথমবাৰলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বা পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাব নিশ্চয় জানা যে মান্ হিমন্ত বিশ্ব শৰ্মাই হঠাৎ এইচ এড ইয়েৰ ৰিজাল্ট মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ পৰা তিনি চাৰিদিন হৈ গ'ল প্ৰায় এতিয়ালৈকে এইচ এণ্ড ইয়েৰ ৰিজাল্ট গোহণ হোৱা নাই আজি বহুতো কৈছিল যে এইকেণ্ড ইয়াৰ ৰিজাল্ট দিব আজি দিয়া নাই ৰিজাল্ট কালি হয়তো ছেকেণ্ড ইয়াৰৰ ৰিজাল্ট নিদিয়ে কাৰণ কালি তোমালোকে হয়তো বহুতেই জানা যে গুৱাহাটীত শ্বাহ আহিব কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত কালি আহিব গতিকে কালি তাত বিজে থাকিব মাননীয় শিক্ষামন্ত্ৰী বিজে থাকিব মুখ্যমন্ত্ৰী বিজে থাকিব অসমৰ যিমান মন্ত্ৰী পৰি আছে তাত কালি বিজি থাকিব যিহেতু কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ কালি গুৱাহাটীত আহিব তোমালোকে খবৰটো বা নাজানে তোমালোকে টিভি চেনেল বা নিউজ চেনেলবিলাক চালে তাত গম পাবা যে কালি কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত আহিব আৰু কালি হয়তো তোমালোকৰ এছ এছ ছেকেণ্ড ইয়েৰ ৰিজাল্ট ঘোষণা নহয় তোমালোকে চাবা কালিও হয়তো এছ এছ ছেকেণ্ড ইয়েৰ ৰিজাল্ট গোহণা নহয় আজিটো হোৱাই নাই গতিকে অলপ পলম হ'ব পাৰে তোমালোকৰ কালি বা কালিতো নিদিয়েই পৰহি বা তাৰ পাঁচদিনৰ তোমালোকৰ এছ এছ ছেকেণ্ড ইয়াৰৰ ৰিজাল্ট গোহণা হ'ব পাৰে অফিচিয়েল আপডেট আহিলে মই তোমালোকক জনাবলৈ চেষ্টা কৰিম তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা তোমালোকৰ আপডেট আহিলে মই তোমালোকক জনাই দিম নহ'লে এছ চি যিটো অফিচিয়েল ৱেবচাইট আছে তোমালোকে তাত চেক কৰি থাকিব গোহণা হৈ যাব পাৰে বা কালি হৈ যাব পাৰে গোহনা মই ডাইৰেক্টলি কোৱা নাই কালি হয়তো দিব পাৰে কিন্তু নিদিয়াৰেই বেছি সম্ভাৱনা আছে কালি ৰিজাল্ট যদি তোমালোকৰ গহনা হয় তেনেহ'লে অফিচিয়েল ৱেবছাইট তোমালোকে চেক কৰি থাকিব অফিচিয়েল ৱেবচাইট তোমালোকে চেক কৰি থাকিলে তাত অফিচিয়েল আপডেট আহি গ'লে তোমালোকে নিশ্চয় গম পাই যাবা গতিকে অফিচিয়েল ৱেবচাইটটো তোমালোকে চেক কৰি থাকিব আৰু পাৰিলে মোৰ চেনেলটো ছাবসক্ৰাইব কৰি ৰাখিবা যেতিয়া অফিচিয়েল আপডেট আহে মই তোমালোকক জনাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিয়া মই কৈছো যে আজি তোমালোকৰ ৰিজাল্ট গোহনা নহয় আৰু কালিও ৰিজাল্ট গোহণা নোহোৱাৰ সম্ভাৱনা তোমালোকক কৈছো যে কালি কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত আহিব গতিকে তাত মানে মন্ত্ৰী পৰিষদ সময় বিজি থাকিব গতিকে তোমালোকৰ ঘোষণা নোহোৱেই সম্ভাৱনা নোহোৱাৰ এই সম্ভাৱনা যদি হৈ যায় তোমালোকক অফিচিয়েল ৱেবচাইট চেক কৰি থাকিলে তাত আপডেট পাই যাব তাৰ পৰা তোমালোকে জানিব পাৰিবা ত' আজিৰ ভিডিঅ'টোত এইখিনি আছিল ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া তোমাৰ বন্ধুবৰ্গৰ সৈতে তো লগ পাম পৰৱৰ্তী ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে আজিলৈ মানে কল ধন্যবাদ